Hey guys, welcome back to new video. Aru aaj mok jonmodin upohar di dile by the way. Aru ki dise mic dise a ki mic ki kotha kom boyar hoy mic tu moi ki organe lolo ki kotha kolekhini kom. Aru apnar etia okoman kotha apnar okoman homoy lolo apnar gor. So apnar gor apnaroke bahut din agote mata community post disilo je 1 jun 5 jun aru ibhale 10 junot mane mor birthday to apnar select koribo disilo aru apnar ke bahute 1 tarikh korise 5 tarikh korise aro apnaloke 10 tarikh korise gotike apnalok bohot bohot dhonnobad aro mor jonmodin junor 1 tarikh hol gotike kar kar milise comment kori janabo aro kar kar milanai comment kori janabo aro aro beshi vote korona te 100 dujon dutta ane ki manno dujon manno korise gotike bohot bohot dhonnobad he holok aro ji holok korona he holok bohot bohot dhonnobad aro enake morom aro support kori jai thakibo nishchoy to mor bhal lagi thakibo aro apnaloke video bro like koribo karon যদি বেয়া লাগে ডিসলাইক যদি বেয়া লাগে ডিসলাইক আর যদি ভাল লাগে লাইক করিবা কারণ এটা এটা লাইক বা দুটা তিনটা 10টা 20টা লাইক জিমান আহে লাইক বিলাকৰ কাৰণে মানে মোটিভ পাও অলপ গলু হয় আজি মানে এই বৰখন মত দিছ আপোনালোকে শুনাব পাইছে সাগে বাইরে ভাল সো এনেকে আৰম্ভ কৰিলো মানে ভাবিছিল মত ভগত গৈ কিনা ৰাস্তা ৰাস্তা লৈ গৈ কিনা লোক কথা কওঁ আপোনালোক নহল আৰু যেতিয়া আজি ভিডিওটো দিব লাগিব মানে আজি মানে কি মই 31 তাৰিখে এই বস্তুটো বনাই আছো আৰু অহাকালি 1 তারিখে তো বার্থডে দিনা আপলোড দিব লাগবে ভিডিওটো সো মানে আজিও করিলো যদি পারো চাও যদি ঠিক না যদি বরকম ঝরকম যদি রখে মই আকো নতুন করে ভিডিওটো বনাই কিনে আকো হেরি করি আনবক্সিং যদি হেরি থাকিব এখিনি বস্তু কই দিম আরো সো এটা যদি নরখে আরো এটাও থাকিব আপনারা গম পাই যাব আর রাইজ আজি এইটু বস্তু আনবক্সিং করিম আর এই বস্তুটির মানে ইয়ারে ভিতরে ফ্লিপকার্টের পর মানে অর্ডার তো জানাই তো আর গুয়াহাটির পর দিও বা কবার পর দিও আর অ্যাড্রেস তো দিলে হল আর ফোন নাম্বার তো সো দিছিল অর্ডারটো যোৱাকালি মানে 30 তারিখে 30 মে আৰু 2 তারিখে আহিব কথা আছিল গতিকে 1 তারিখে বাৰ্থডে আৰু মানে আৰু ইফালে 2 তারিখে আহি পেলাই সব বাৰ্থডে গিফ্টটো পাই গ'লো কিন্তু মই এই প্ৰি মানে এডভান্স বাৰ্থডে গিফ্ট পালোঁ মানুহে মানে কি ক'ম আৰু বাইদেউ তো ফ্লিপকাৰ্টক বহুত বহুত ধন্যবাদ কাৰণ মানে বুজি পাইছে আৰু যোৱাকালি অৰ্ডাৰ দিছোঁ আজি আহি পাইছে আৰু কি ক'ম আৰু ফ্লিপকাৰ্টৰ কথা তো মই কোনো ধৰণৰ ফ্লিপকাৰ্টক মানে হেৰি কৰা নাই যে ভাল বুলি বা কিবা কৰা নাই কিছুমান জেগাত বহুত দেৰিকৈ যায় আৰু হয়তো মোৰ তাতে সোনকালে আহিছোঁ মোৰে চাগে কপালখন ভাল বাৰ্থডে বুলি চ' এতিয়া আৰু বেছি দেৰি কৰি নাথাকোঁ ইয়াতে তো এইটো বলকচোন মানে বয়াৰে মাইক হয় মানে নামটো বয়া পালে ভালে নামটোৱে বয়া এনে ভালে তো বলকচোন বলক আৰু ফুটিৰ হেৰি যায় তো বলক বলক আৰু আপোনালোকে মোৰ যোৱা যদি আনবক্সিঙৰ ভিডিঅ'টো চাইছে তেতিয়া গম পাইছে মই কৈছিলোঁ যে আপোনালোকক 1.5K হ'লে মই মানে মাইকটো ল'ম কিন্তু মই ভাবিলোঁ কি যিহেতুকে ল'বই লাগিব এই বাইদেউ একবাৰ কৈয়ে চাওঁ নেকি বাৰ্থডে গিফ্ট বুলি আৰু দি দিলে আৰু ত' যি নহওক আৰু ত' এতিয়া বাধ্য কৰোঁ এইবিলাক ত' কাটো এইটো কাটো মানে এইটো মোৰ ভিজিয়ে গৈছে ৰ'ব মানে বৰষুণ দি আছে ন আজি ইয়াতে বিলখন আছে যোৱাবাৰ মই বিলখন আপোনালোকক দেখাবলৈ পাহৰি গৈছোঁ তো চাই লওক এবাৰ আপোনালোকে বয়া কোম্পানী বয়া এম ওৱান হয় এইটো মানে কি গোপ্ৰটো যদি এডাপ্টাৰটো লগাই কিনে ধুনীয়া আহে চ' আৰু ইয়াতে লিখাই আছে ক্লিপ অন মাইক ফৰ স্মাৰ্টফোন ডি এছ এল আৰ আৰু এইবিলাক এনেকৈ লিখাই আছে চ' কিবা কিবি আপোনালোকে পজ কৰিব পাৰে আৰু আপোনালোকৰ এইটো কি জানে নাই গোপ্ৰৰে এটা কি বস্তু বেয়া জানে মানে ফকাছ কৰিব নোৱাৰে বেছি ওচৰত আনিলে আৰু দূৰত থাকিলে অলপ দিগদাৰ তো বলক এতিয়া এইটো এইখন নালাগে আৰু ৰ'ব এটা বস্তু চাই লওক ৰ'বা মানে ইয়াতে 6 মিটাৰ নে কি এখন হেৰি থাকে ৰ'ব নহয় অঁ হয় হয় কেবুলডাল ইয়াৰে 6 মিটাৰৰ হয় মানে বহুত দীঘল হয় ইয়াতে গাইড আছে এইখন কিবা নাজানিলে ইয়াতে এইখন পঢ়ি ল'ব মই জানেই দিয়ক মানুহে কিবা এটা বস্তু ল'লে প্ৰায় আজিকালি আনবক্সিং চায়ে মানুহবোৰৰ পৰা অ' ষ্টিকাৰ বয়া ৱাও এইখন ৱাৰেণ্টি কাৰ্ডখন দিছে কিন্তু একো নাই বয়াৰ ষ্টিকাৰ দিছে ষ্টিকাৰ এইবিলাক পৰা চাইড কৰিলোঁ আৰু একো নাই আৰু এইটো হৈছে ইয়াৰে মনা মনা বয়া কা মনা আৰু এইটো এইটো বেয়া নহ'বৰ বাবে বস্তুটো আৰু কোৱালিফাই চাৰ্টিফিকেট বয়া কাম নাই অ'কে ন' প্ৰব্লেম তো এইটো হৈছে ইয়াৰে আৰু এই তাঁতডাল বহুত দীঘল দিয়ক 6 মিটাৰৰ হয় গতিকে আপোনালোকে মানে য'তে ত'তে যেনেকৈ তেনেকৈ ইউজ কৰিব পাৰে ন' প্ৰব্লেম
সেইভাবে বয়ার মানে এম ওয়ান টু বহুত মানে ভাল আর বহুত মানে ইউটিউবারে বা বিভিন্ন ধরনের প্রায় ইউটিউবারে এইটো মাইকে ইউজ করে দিয়ক মই যিমান দেখিছো। আর এইডাল হয়েছে আপনাদের এই যেটা মই যেটুকু মোৰ গোপ্রো নহয় মই গোপ্রোত ইউজ করবর কারণে এইডাল মানে এইটো ইয়াতে সুমাই দি কিনে গোপ্রোত মানে ডাইরেক্ট সুমাই দিব নারে একটা এডপ্টর থাকে সেই এডপ্টরটো এইডাল সুমাই দিব লাগিব বুঝি পাইছে। আর যদি মই মোবাইলত ইউজ করি তাহলে এইডারে হেডফোনের দরে এনেকে এনেকে ডাইরেক্ট তো বুঝিছে এইটো বুঝাই দিল আপনার তো আর ইয়াতে সাউন্ড কপিরাইট আইব এটা এখানে কাটি দিল যাক মানে মোৰ মোবাইলে গান বাজি গৈছে। আর ইয়াতে দিছে এটা ক্লিপ সাগে যত মানে শার্টত বা আপনার যত মানে লয় এইটো ক্লিপ হয় এইটো চাব লাগিব কেনেকৈ বা ওইটো সরি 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 ওইটো মাইকটো আচ্ছা এই ইয়াতে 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 এইটো ক্লিপ ইয়াতে ইয়াতে এইটো ক্লিপটো আর ব্যাটারি এটা দিছে ব্যাটারিটো বহুত দিন যায় হলেও আর ব্যাটারি লব লাগিব আর ব্যাটারি এটা দিছে এইটো এইটো ব্যাটারি আর এইটো দিছে ইয়ারে কি বলিবা কয় এইটো না জানো মই এইটো এই দাবি ভূমি বয়ার এইটোর এইটো বস্তু হয় না বা নহয় সোমাই যে যাওয়া নাই কি বা আর মই আনবক্সিং করা লাইভ করো দিয়ক মানে মই আগতে খুলি মেলি নাচাও যে কোনটো বস্তু কত কি কথা কেনেকুৱা ধরনের খুলি মেলি নাচাও। আর এই ব্যাটারিটো মই চাইছিলো রবা বেলেগর হেৰিত মানে এনেকৈ এইটো খুলি দিয়ে দি কিনে উল্টা হৈছিল মোৰ এবাৰ ঠিক আছে তাৰে পিছত। আৰু ৰাইজ এইডালৰ পৰা এটা কথাই গম পালোঁ মানে মই বেটাৰীটো ইয়াতে সোমাই দিছোঁ হা চাব আৰু ইয়াতে এডাল থাকিব দিয়ক কিবা স্প্ৰিঙৰ ভিতৰত এইডাল যদি আপোনালোকে মানে কিনে বয়া মাইক সেইডালে এইটো আৰু এইটো দামটো কৰিছোঁ মই 800 টকা পৰিছে এই চিম্পুলকৈ ডাইৰেক্ট কৰিছোঁ আৰু চাছপেঞ্চত ৰখা নাই প্ৰব্লেম তো বাদ দিয়ক সেইবিলাক তো এইটো মানে যদি আপোনালোকে মোবাইলত ইউজ কৰে তেতিয়াহ'লে এই এইটো এইটো মানে কি বেটাৰীটো লগাব নালাগে মই বেটাৰীটো লগাই দি কিনে মানে মোবাইলত ইউজ কৰি আছোঁ আৰু এইটো মানে ৰিক্সনিত অপশ্যন আছে এইটো মোবাইল আৰু স্মাৰ্টফোনৰ অফ বুলি আৰু এইটো কেমেৰা কেমেৰাত লগালে তোমাক এইটো মানে আপোনালোকক এইটো লাগিব আৰু যদি কেমেৰাত নালাগে তেতিয়া যদি অকল মোবাইলত ইউজ কৰে তেতিয়াহ'লে স্মাৰ্টফোন আৰু এইটো অফত কৰি থৈ দিলে হ'ব এইটো তেতিয়া বেটাৰীটো লগাব নালাগে আৰু বেটাৰীটো স্প্ৰিঙৰ ফালে এইটো মানে এনেকৈ এইটো দেখিছেনে স্প্ৰিংটো আৰু এয়া বেটাৰীটো এনেকৈ এনেকৈ নহয় চ' মোৰ এনেকুৱা লগাইছোঁ এবাৰ নহ'ল চ' এনেকৈ লগাইছোঁ মানে মই গম নাপাওঁ ন স্মাৰ্টফোন বটন মই গোপ্ৰোত ইউজ কৰিব নোৱাৰোঁ এইটো তো এতিয়া বোলক আৰু এতিয়া আনবক্সিংটো দেখালোঁ 800 টকা পৰিছে তো এতিয়া বোলকচোন মোবাইলৰ অকণ ভিডিঅ' কৰোঁ আৰু এইটোৰে কেপচাৰ কৰোঁ বাহিৰত বৰষুণ দি আছে গতিকে চাওঁ এবাৰ এইটোৰে মানে ভালকৈ আহেনে নাই তো বোলক আহি গ'লোঁ মোবাইলৰ কেমেৰাত আৰু অকণমান মানে মিলা নাছিল ইয়াতে লগাই কিনে এনেকৈ কেমেৰাটো মিলা নাছিল চ' অকণমান মিলাইছে চাওক তাৰ চাৰ একদম 6 মিটাৰত দীঘাল তাৰ তেতিয়া আৰু এইবিলাক জটপট লাগি গৈছে এইবিলাক আৰু ভাল কৰিব লাগিব তো বোলে তো বাইদেউ তো এতিয়া আপোনালোকে দেখি আছে বয়া মাইকৰ মানে বয়া মাইকত আৱাজটো আপোনালোকে শুনি আছে তো এতিয়া মই ওলাই দিম ৰ'ব এতিয়া মই ডাইৰেক্ট কৈ আছোঁ ডাইৰেক্ট মানে মোৰ ভইচটো ইমান বেয়া তো তথাপিও আপোনালোকে শুনিবলৈ মানে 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 কি কৰিব আপোনালোকে উপায় নাই আৰু আপোনালোকে শুনিবই লাগিব এতিয়া মোৰ ভইচটো তো কি কৈ আছোঁ মই নিজেই নাজানো তো আপোনালোকে দেখিলে এতিয়ালৈকে আনবক্সিং আৰু অকণমান ভইচ আপোনালোকক শুনালোঁ এতিয়া আহি গ'লোঁ গোপ্ৰোত তেতিয়া মোবাইলত আছিলোঁ আৰু এইটো হৈছে মাইকটো আৰু এই মই বস্তু এটা বুজাই দিওঁ আপোনালোকক এই বস্তুটো কিয় দিছে আপোনালোক কৈ দিওঁ মানে এই গোপ্ৰোটো যে আছে মানে গোপ্ৰোটোত যদি আপোনালোকে এইটো মাইক বুলি নহয় গোপ্ৰো এটাত আপোনালোকৰ যিকোনো ধৰণৰ মানে ধৰি লওক বেলেগ কোম্পানীয়ে দামী কোম্পানীয়ে হওক বা আৰু ইয়াতকৈ কম দামী কম এইটোত 800 টকা কিন্তু 200 টকা দামীও মানে হেৰি পায় কিন্তু মানে মই কথাটো কৈছোঁ গোপ্ৰোত যদি আপোনালোকে যদি মাইক লগাব লাগে তেতিয়াহ'লে আপোনালোকে এটা এডাপ্টৰ মানে ল'বই লাগিব সেইটো খাটাং
খাটাংগৈ চিঞৰ কয় মাছ বিগৈ জিগৈ তাকে কওক আপোনালোকে কিন্তু ল'বই লাগিব আৰু সেই এডাপ্টৰটোত এইডালে কাম কৰিব চ' বুজিছে আৰু এইডালত এইটো বস্তু সোমাই দি কিনে এনেকৈ তো দেখাইছোঁ আগতে তো এতিয়াও কৈ দিলোঁ হাতো আৰু সেইটো কাৰণে আৰু বটন মই এই মাইকটো ইউজ কৰিব নোৱাৰিম কাৰণ মই মোবাইলেৰেতো ভ্লগ বা ভিডিঅ' নবনাওঁ তো যদিও কিনিবই লাগিব চ' বাইদেউকো ক'লোঁ চ' বাইদেউ দেখোন দি দিলে আৰু তো তো ফুটিকা সিমানেই হয় মেৰি পাছ তো দিনক তো থেংক ইউ সকলোকে থেংক ইউ আপোনালোকক বহুত বহুত ধন্যবাদ আপোনালোকে এনেকুৱা ধৰণৰ মোক মৰম চেনেহ মানে মৰম কৰি আছে তো আৰু বাঢ়ি আছে ছাবস্ক্ৰাইবাৰ্ছো বাঢ়ি আছে দুই এটাকৈ হ'লেও তো আৰু ভিউজবিলাকো আহি আছে ধুনীয়াকৈ চ' সকলোকে বহুত বহুত ধন্যবাদ আৰু হেপী বাৰ্থডে টু মি নহয় টু মি তো আজিলৈ বাই বাই লগ পাম নতুন এটা ভিডিঅ'ত তেতিয়াহ'লে সপোন দেখি থাকক সপোনবোৰ পূৰণ কৰি থাকক আৰু মোক পাহৰি নাযাব।